কানত ধৰি ত্ৰিমূৰ্তি গান্ধীৰ তিনি পুতলা যেন লাগিব পাৰে কিন্তু ইহতে মালিকৰ বেয়া কথা শুনেও মালিকৰ নিৰ্দেশত বেয়া কাম কৰেও আৰু তাতে জিএমচি পইচা দিয়া নিয়া পেলা বলে ড্ৰাইভাৰ পইচা দিও মালিকে কৈ দিও বুলি কোন মালিকে ই ই কৈছে না মেনেজার ই মেনেজার আৰু মালিকে তাতে কৈছে জিএমচি পইচা দিয়া তে পেলা বলে এতে না মানে না জিএমচি দিয়ে বলে তাতে কত পেলাব লাগে নিয়মতে বশিষ্ঠৰ লতাকটা অঞ্চলৰ এটা জি এম চিৰ ডাষ্টবিনৰ ওচৰত শাৰী শাৰীকৈ কাণত ধৰিলে এই তিনিজন লোকে কিয়নো বশিষ্ঠৰ লতাকটা অঞ্চলৰ ডাষ্টবিনত এইকেইজনে পেলালে হাজাৰ হাজাৰ কণী আনকি ডাষ্টবিনতে কণী ফুটি ওলাই আহিল ব্ৰইলাৰৰ পোৱালি ডাষ্টবিনত কণী আৰু ব্ৰইলাৰৰ জীৱিত পোৱালি পেলাবলৈ আহি এইদৰে ৰাইজৰ ৰুখত বলি হল এইকেইজন লোক দুই মাহৰ পৰা দেখিছো যে দহ বাৰ বাৰ মান এতিয়ালৈকে মানে এটা ফুল ডাষ্টবিন কোনে আহি পেলাই আমি গম নাপাওঁ সদায় এটা পৰিৱেশ বিনষ্ট কৰা এটা তাৰমানে তেওঁলোকে ব্যৱস্থা কৰি আছে খুব কষ্ট কৰি পেলাই দহ বাৰ বাৰ পেলোৱাৰ পিছত এই গ্ৰুপটোক আমি ধৰিছোঁ ধৰি পেলাই তেওঁলোকক জনাইছোঁ যাতে নেক্সট টাইম যাতে আৰু ইয়াত নকৰে আৰু আমি বিহিত ব্যৱস্থা গ্ৰহণ কৰিম খানাপাৰাস্থিত এখন ব্যক্তিগত ব্ৰইলাৰৰ কণী ফুকোৱা প্ৰতিষ্ঠানৰ পৰা বাহনেৰে এনেদৰে ডাষ্টবিনত পেলাবলৈ আহিছিল কণী আৰু পোৱালিসমূহ ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি সৃষ্টি হয় তীব্ৰ প্ৰতিক্ৰিয়াৰ স্থানীয় ৰাইজে জবাবদিহি কৰিলে বাহন চালক তথা প্ৰতিষ্ঠানটোৰ মেনেজাৰক পূৰ্বেও বহুবাৰ বশিষ্ঠত এনেদৰে কণী আৰু পোৱালি পেলাই অঞ্চলটোৰ পৰিৱেশ বিনষ্ট কৰিছে এনে প্ৰতিষ্ঠানসমূহে ব্ৰইলাৰৰ কণী ব্ৰইলাৰৰ পোৱালি আগতে দেখিছিলোঁ বিভিন্ন স্থানত এইবোৰ বস্তু পৰি থাকে আপোনালোকে গুৱাহাটীৰ য'তে ত'তে পেলাই নেকি এতিয়া দাদা য'তে ত'তে মানে হ'ল এই ড্ৰাইভাৰক দিছোঁ ড্ৰাইভাৰে তাৰমানে সেই ক'ত থ'লে সি আৰু ইয়াৰ কথা আছে নেক্সট টাইম ইয়াত নপৰে দাদা আৰু এইবোৰ জিন্দা মুৰ্গীও আহে কিয় জিন্দা মুৰ্গী মানে এই ৰিজেক্টটো আহে ৰিজেক্ট দাদা ৰিজেক্ট ইফালে যুৱক তিনিজনক কাণত ধৰাই শাস্তি দিয়াৰ পিছত ঘটনা সন্দৰ্ভত গুৱাহাটী পৌৰ নিগমকো অৱগত কৰে স্থানীয় ৰাইজে বশিষ্ঠৰ পৰা উৎপল হালৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট